ছচিয়েল মিডিয়াত ভাইৰেল হোৱা এটা ভিডিঅ'ক লৈ জোকাৰণিৰ সৃষ্টি কৰিছে নগাঁও আৰক্ষীৰ যান বাহন শাখাত। নগাঁও যান বাহন নিয়ন্ত্ৰণ শাখাৰ এগৰাকী হাবিলদাৰে যান বাহন আইন অমান্য কৰা এখন ট্ৰাকৰ পৰা উৎকোচ লোৱাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে ছচিয়েল মিডিয়াত। ভিডিঅ'টোত দেখা এই ট্ৰেফিক হাবিলদাৰজন হ'ল ইন্দ্ৰেশ্বৰ মহন্ত। উল্লেখ্য যে নিয়ম অনুসৰি পুৱা 8 বজাৰ পৰা নিশা 8 বজালৈকে 10 চকীয়া কোনো বাহন প্ৰৱেশ কৰিব নোৱাৰে নগাঁও চহৰত। কিন্তু গোলাঘাট অভিমুখী এখন 10 চকীয়া ট্ৰাক এই নিয়ম কথা জ্ঞাত নোহোৱাত প্ৰৱেশ কৰে নগাঁও চহৰত, যাৰ বাবে ট্ৰাকখন ৰখাই এইদৰে দৰদাম আৰম্ভ কৰে নগাঁও আৰক্ষীৰ যান বাহন নিয়ন্ত্ৰণ শাখা হাবিলদাৰজনে। কিন্তু 50% এটাই ল'ম মই যেনিবা আপোনাৰ 1000 টকা তোমাৰ হেৰি কৰি দিলোঁ, 500 টকা মই ল'ম। কিন্তু কথা হৈছে কি, আপোনালোকে মই যাব দিব নোৱাৰিম না, টাউনৰ মাজতো যাব দিব নোৱাৰিম। মই আপোনাৰ ৰাস্তা দেখুৱাই দিব পাৰিম যে এইফালেদি গৈ পেলাই আপুনি সেইফালে ওলাই যাওক, তেতিয়া বাইপাছত আপুনি আহিলোঁ তেতিয়া কোনো নধৰে। মই বেছিও ক'বলৈ নাই ট্ৰেফিক পুলিচ ইন্দ্ৰেশ্বৰ মহন্তই নিয়মমতে জৰিমনা ভৰিলে 1000 টকা দিব লাগিব বুলি, তেওঁ 50% অৰ্থাৎ 500 টকা দিলেই হ'ব বুলি বুজনি দিয়ে ট্ৰাকখনত অহা লোককেইজনক। আনকি ট্ৰাকখন কোন পথেৰে গ'লে পুনৰ পইচা ভৰিব নালাগিব সেই কথাও বুজাই দিয়ে ট্ৰেফিক পুলিচজনে। পিছত 500 টকা নিজৰ মানিবেগত ভৰাই বেবেজীয়া হৈ নগাঁও বাইপাছেৰে গোলাঘাট যাবলৈ পৰামৰ্শ দি ট্ৰাকখনৰ পৰা নামি যায় নগাঁও আৰক্ষীৰ যান বাহন শাখাৰ হাবিলদাৰ ইন্দ্ৰেশ্বৰ মহন্ত। ট্ৰেফিক হাবিলদাৰজনৰ এই কাণ্ডই এতিয়া লজ্জানত কৰিছে নগাঁও আৰক্ষীক। ইফালে ভিডিঅ'টোত ছচিয়েল মিডিয়াত প্ৰত্যক্ষ কৰি নগাঁও আৰক্ষী অধীক্ষক শংকৰপুৰত ৰায় মেধিয়ে DSPজন দাসক সমগ্ৰ বিষয়টোৰ ওপৰত তদন্ত কৰি প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছে। কেতিয়াও